Evening headlines on a swag to our studio at my papori protanto gurtapurna cobber. Raja did a tour episode he took away. Sarkari, Sakori, Kendrick, Bitter Kors Shusti Huse. Sakori the Arnamot, Oboidot Honor, Landen or Obizuku Tapito Huse, Logot a proti of his good Tapito Huse. Protom Kotas, Victor Dase, Arambokara, Nizuki Prokria, Bitter Korpisot, Etia Hangur Kai Purse, Anke Bazonu Lukor Nam. Hoytoki or Hoytoki, Etio Tuoli Kuli. কিন্তু পানী ঘুলা কৰিব পৰাকৈ কেতবৰ বিস্ফোৰক মন্তব্য কৰিছে বহুজনে ছ'চিয়েল মিডিয়াত খৰাব চৰ্চা চলিছে নিযুক্তি প্ৰক্ৰিয়াক লৈ হেহতিয়া কৈ বিতৰ্কৰ মাজত সোমাই পৰিছে এজন হাই প্ৰফাইল নেতাও স্বয়ং ৰাজ্যিক বিজেপিৰ সভাপতি তথা বিধায়ক ভৱেশ কলিতাৰ বিৰুদ্ধে এগৰাকী যুৱতীয়ে ছ'চিয়েল মিডিয়াত নহয় মুখ খুলিছে কেৱল ছ'চিয়েল মিডিয়াতে নহয় সংবাদ মাধ্যমৰ আগতো মুখ খুলিছে জয়া কলিতা নামৰ এগৰাকী যুৱতীৰ দাবী যে চাকৰি প্ৰদানৰ বাবে টেলিফোন যোগে 3 লাখ টকা বিচাৰিছিল ভৱেশ কলিতাই এই অভিযোগে সংশোধন সৃষ্টি কৰাৰ পিছতে ৰঙিয়া থানা জয়াৰ বিৰুদ্ধে গুছৰ তৰিবলৈ বাধ্য হৈছে ভৱেশ কলিতা সম্পূৰ্ণ আক্ৰোকমূলকভাৱে জয়া কলিতাই এনে অভিযোগ উত্থাপন কৰিছে বুলি প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে ভৱেশ কলিতাই লগতে কৈছে যে আইনে ইয়াৰ ব্যৱস্থা গ্ৰহণ কৰিব ভৱেশ কলিতা হসা নে জয়া কলিতা হসা হেয়া প্ৰমাণ হবলৈ হয়তো কিছু দিন কিছু সময় লাগিব হয়তো হত্যা হত্যা উদ্ধাৰ নোহোৱা কৈ গাব পৰিবয়ে সম্পৈজি অভিযোগ এই যে প্ৰতি অভিযোগ কিন্তু নিযুক্তি কেন্দ্ৰিক চৰ্চাৰ সময়ত বাৰু কৈ পানী ঘুলা কৰিছে ৰঙিয়াৰ জয়া কলিতা নামৰ যুৱতী গৰাকীয়ে জি সময় সোৱাত পুনৰ আবাৰ আমি এই মুহূৰ্তত এইখিনি কথা ক'ব বিচাৰিছো যে দেখিবলৈ পোৱা গৈছে সাকৰি কেন্দ্ৰিক বিতৰ্ক চলি আছে ইয়াৰ পূৰ্বে সাকৰিক লৈ দালালৰ জি প্ৰবঞ্চকৰ জাল জি প্ৰবঞ্চনাৰ জাল পেলোৱা হৈছে হেয়া ইতিমধ্যে কৈ থকা হৈছে ফাদিল কৰা হৈছে আৰু তাৰোপৰি এইবাৰ বিশেষভাৱে জি নিযুক্তি প্ৰক্ৰিয়া হৈ গ'ল বা জি পৰীক্ষা হৈ গ'ল গতিকে তাত সম্পূৰ্ণ নিকাভাৱে সেই পৰীক্ষা অনুষ্ঠিত হৈছিল বা হ'বৰ বাবে জি প্ৰস্তুতি আছিল জি প্ৰস্তুতি কৰা হৈছিল যেনেধৰণৰ পৰিকল্পনা কৰা হৈছিল সেই সকলোবোৰ হৈ থকাৰ মাজতে তাৰ মাজতে ভিক্টৰ দাস নামৰ এজনে এই নিযুক্তি প্ৰক্ৰিয়াক লৈ বিভিন্ন প্ৰশ্ন উত্থাপন কৰিলে তেওঁ ছ'চিয়েল মিডিয়াত পোষ্ট দিলে যাকে লৈ তেওঁ বিতৰ্কৰ মাজত সোমাই পৰিল আৰু সমগ্ৰ নিকা আৰু স্বচ্ছভাৱে হোৱা সেই পৰীক্ষাও কিন্তু বিতৰ্কৰ মাজত সোমাই পৰিল এটা কথা হৈছে যে সেয়া ৰাইজে কিমান দূৰ সত্য বুলি মানিব আৰক্ষীৰ কথাই মানিব নে ভিক্টৰ দাসৰ কথাই মানিব যিয়ে নহওক কিন্তু বিষয়টো এতিয়াও চৰ্চাৰ বিষয় চৰ্চিত বিষয় সেই ভিক্টৰ দাসৰ প্ৰসংগ চলি থকাৰ মাজতে এবাৰ জয়া কলিতাৰ আন এক বিস্ফোৰণ জয়া কলিতাই ইয়াৰ পূৰ্বেও বিস্ফোৰণ ঘটাইছিল জয়া কলিতাৰ যি অভিযোগ সেয়া আজিৰ অভিযোগ নহয় জয়া কলিতাই আজি দুবছৰ তিনিবছৰ পূৰ্বেও সেই একে অভিযোগে আনিছিল যে ভৱেশ কলিতাই তেওঁৰ পৰা 3 লাখ টকা বিচাৰিছে কিন্তু কিমান ভীতি আছে জয়া কলিতাৰ ভাষ্য জয়া কলিতাই কি কৈছিল জয়া কলিতাৰ কথা কিমান সত্য বা ভৱেশ কলিতাই কি বুজাব বিচাৰিছিল জয়া কলিতাই কি বুজালে সেয়া আৰক্ষীৰ তদন্তৰ বিষয় সেয়া আমাৰ বিষয় নহয় কিন্তু যিয়ে নহওক যি প্ৰমাণ বা যি তথ্য প্ৰমাণৰ কথা কৈ থকা হয় সেই তথ্য প্ৰমাণ কিমানভাৱে আৰক্ষীৰ হাতত জমা হ'ব বা আৰক্ষীয়ে সেই তথ্য প্ৰমাণ কেনেধৰণে গ্ৰহণ কৰিব সেয়াও নিশ্চিতভাৱে লক্ষণীয় হ'ব এই সকলোবোৰ এক বিচাৰ্য বিষয় হৈ থাকিব আৰক্ষীৰ তদন্তৰ আওতাত থাকিব কিন্তু নিযুক্তি প্ৰক্ৰিয়াক লৈ ইটোৰ পাছত সিটো বিস্ফোৰণে ছ'চিয়েল মিডিয়াতো এতিয়া খৰব চৰ্চা চলিছে লগতে সংবাদ মাধ্যমতো যিহেতু খৰব চৰ্চা চলিছে গতিকে এই যি নিযুক্তি প্ৰক্ৰিয়াৰ মাজতে কিন্তু আমি এই কথাও জনাম কিছু সময় পিছতে যে কেনেকৈ অন্য বিভাগত জলসম্পদ বিভাগত কেনেধৰণে জাল পেলাইছে প্ৰবঞ্চকে সেনা চাকৰি দিয়াৰ নামত কেনেধৰণে প্ৰবঞ্চকে জাল পেলাইছে অৰ্থাৎ এটা দালাল চক্ৰ যে প্ৰতি মুহূৰ্ততে সক্ৰিয় হৈ থাকে সেয়াও কিন্তু ধুৰুপ তাৰ মাজতে এইসমূহ বিষয় কিন্তু এটা বিচাৰ্য বিষয় হৈ পৰিছে যিয়ে নহওক এক প্ৰকাৰ এক কথাত ক'বলৈ গ'লে এই সম্পূৰ্ণ বিষয়টোৱে পানী ঘোলা কৰিছে আৰু ভৱেশ কলিতাই সমগ্ৰ অভিযোগ অস্বীকাৰ কৰাৰ পিছতো নিউজ 18ৰ আগত কিন্তু একে অভিযোগে দোহাৰিলে জয়া কলিতাই জয়া কলিতাই কি কি কৈছিল আমি এবাৰ আগবঢ়াই ল'ম খালি গোচৰ দিলোঁ এতিয়া ল' প্ৰচিড কৰিব মই তেওঁক কৈছোঁ যে এক ছেকেণ্ডত পাৰে যদি ৰেকৰ্ডিং আছে বজাই দিব লাগে ইমান দেখি হয় নহয় কিন্তু তেওঁ কৈছে যে আপুনি ৰেকৰ্ডিংখিনি ডিলিট কৰক মই তেওঁক কোনো কেছ দিয়া নাই পিছত আপুনি মিউচুৱেল আণ্ডাৰষ্টেণ্ডিং কৰাব লাগে সেইদিনা মানে কোনে এঘণ্টাৰ ভিতৰত ছোৱালীজনীয়ে কালি মোৰ লগতো কোনো কেছ হোৱা নাই তেওঁ মিউচুৱেল আণ্ডাৰষ্টেণ্ডিং কৰিব লাগে মই কেছেই দিয়া নাই কোনোদিন তেওঁ মানে ইণ্টেনশ্যনটো কি বুলি ভাবে নাজানো কোন কি কৰিছে এইবিলাক আৰু তেওঁ তাতে ৰেকৰ্ডিং কিন্তু বজাই দিলে কি অসুবিধা আছিলে এতিয়াও বজাই দিয়ক মই কৈছোঁ এক ছেকেণ্ডত বজাই দিয়ক আই এম ৰেডি আপুনি মানুহ পঠাই ডিলিট কৰাইছে বুলি মই মানুহ পঠাইছোঁ কেতিয়া পঠাইছোঁ তেতিয়া ক'ত আছিল তেওঁ আৰক্ষীৰ লেপটপ তেতিয়া তেওঁ ফেচবুক হোৱাটছআপ ক'ত গৈছিলে মিডিয়া যোগে তেওঁ প্ৰচাৰ কৰিলে যে ভৱেশ কলিতাই আজি মোক মানুহ পঠাই কেনে এনেকুৱা কৰি দিলে আৰে ভাই এইবিলাকতো কোনো চাফ চুফকৈ ৰখা বস্তু নহয় ন তেওঁ কুকৰ্মৰ ফল তেওঁ নিজে পাব লাগিব আপুনি কি ভাবে 3-4 বছৰ পিছত সেয়াতো কি কাৰণ কি হ'ল তেওঁ নিৰ্বাচন হাৰি গ'ল
ভাবিছে এওঁক কিবা বদনাম কৰিব পাৰিম নেকি, এতিয়া বদনাম কৰক তেওঁ, তেওঁৰ হাতত যদি চুবুত আছে দিয়ক। হানি হৈছে জানো, কাৰণ ভৱেশ কলিতা কোন পাব্লিকে জানে, কাৰণ হৈছিলে 2019 চনত, মই কালি ভালদৰে পঢ়ি চালো, তেওঁ লিখিছে 2018 চনৰ 17 ডিচেম্বৰ কাৰণ হোৱাই নাছিলে, জলসিঞ্চন বিভাগত এতিয়া এডভাৰ্টাইজো হোৱা নাছিল 2018 চন, জাষ্ট মই মন্ত্ৰী হৈছিলোঁ মাত্ৰ, আৰু এডভাৰ্টাইজমেণ্ট হৈছিলে 19 চনৰ পিছতে। আছিল ভৱেশ কলিতাৰ ভাষ্য, তেওঁ কৈছে যে তেওঁৰ হাতত যদিহে অডিঅ' ৰেকৰ্ডিং আছে তেতিয়াহ'লে বজাই দিয়ক, তেওঁ যিহেতু কোনো দুখ কৰা নাই বা তেনেকুৱা ধৰণৰ কোনো কথাৰ সৈতে তেওঁ জড়িত নহয়, গতিকে তেওঁ বিচাৰিছে যাতে সকলোখিনি কথা, জয়াই যিখিনি কথা কৈছে সেয়াই জয়াই জনাওক। কিন্তু কথা হৈছে জয়াই আচলতে কি কৈছে, জয়াই কি অভিযোগ আনিছে, সেয়াও আমি এবাৰ আগবঢ়াই ল'ব বিচাৰিছোঁ। মোৰ লগত আছে, পোনে পোনে মই তেওঁৰ কাষলৈ যাম যে প্ৰকৃতাৰ্থত কি হৈছিলে, সেইটো 2018 বৰ্ষত আছিলে, উঠি হৈছিলে গোটেই 2018ত। তেওঁ মোক ডিচেম্বৰৰ 17 তাৰিখে মোক ফোন কৰিছিলে, ফোন কৰি কিনে তেওঁ মোক গোটেই মানে কা আন্দোলনৰ কথা ক'লে, খবৰ সুধিলে, ফাৰ্ষ্ট টাইম ভালকৈ কথা পাতিলে, তাৰপিছত মোক কা আন্দোলনৰ কথা কিবা কিবি ক'লে, তাৰপিছত মানে আমাৰ যিটো আছুৰ শ্লোগান আছিলে হো এইটো বস্তুক লৈ কিনে তেওঁ মোক ঠাট্টা কৰিলে, আৰু তেতিয়া যিহেতু মোৰ গাত আচুৰ তেজ আছে গতিকে মই সেইটো সহ্য কৰিব নোৱাৰি কিনে তেওঁক যুক্তিযুক্ততাৰে উত্তৰ দিছিলোঁ। উত্তৰ দিয়াৰ পিছতে তেওঁ মোক মানে কৈছিলে আৰু যে হেৰি কি বুলি কয় কি হ'ব শিয়ালক ৰজা বনাই কিনে, তেতিয়া মই কৈছোঁ শিয়ালক ৰজা বনাব লাগে নে নালাগে, কি কৰিব লাগে সেইটো আমিও জানো, আমিও জ্ঞাত, গতিকে এই বিষয়ে মোক আপুনি ক'ব নালাগে, আপুনি কি কথাৰ কাৰণে ফোন কৰিছে কওক বুলি ক'লোঁ। তাৰপিছত কৈছে এইবিলাক বাদ দি কিনে মোৰ দিনতে চাকৰি কৰি লওঁ আৰু মোৰ দিনতে হেৰি কৰি লওঁ। তাৰপিছত মোক তেওঁ এটা ভাল এডভাইচ দিছিলে যে এমপ্লয়মেণ্ট এক্সেঞ্জৰ নামটো ভৰ্তি কৰাই লওঁ, হেৰি আছে নে নাই, মই নাই কৰা এতিয়ালৈকে, কৈছে কৰি লওঁ। আৰু তেতিয়া মই ৰানিং ছেক্ৰেটাৰী আছিলোঁ কলেজৰ, AGS আছিলোঁ, তাৰপিছত তেতিয়া কা আন্দোলনৰ মানে আৰম্ভণি যদিও মানে ইমান সক্ৰিয় নহয়, তথাপিও মানে কলেজৰ ছাত্ৰ ছাত্ৰীয়ে শ্ৰেণীবৰ্জন এইবিলাক চলি আছিলে, তো তাৰপিছতে তেওঁ মোক মানে কা আন্দোলনটো মানে বন্ধ ডাইৰেক্ট কৰিব দিয়া নাই, বোলে এইবিলাক কৰি কিনেতো লাভ নাই, গতিকে চাকৰি কৰি থাক। তাৰপিছত মই বোলে চাকৰিনো কেনেকৈ পাম, আমি ইমান পইচা লাগে, ময়ে উলিয়ালোঁ কথাটো। তো তেতিয়া তেওঁ ক'লে যে চাকৰি আজিকালি নালাগে নহয়, মোৰ দিনতে কৰি লওঁ আৰু, তইনো আৰু কি কৰিবি কি দিবি, হ'ব দে কিবা এটা মানে হেৰি কৰিবি আৰু, চাই ল'ম দেচোন বাৰু, তই সেইখিনি কাম কৰি ল'বি। ভৱেশ কলিতা ডাঙৰীয়া, তো তেতিয়া মই ক'লোঁ ঠিক আছে হ'ব বাৰু, সেনেকৈ ক'লোঁ। কওঁ তাৰপিছত মই কৈছোঁ শুনি আছোঁ বজাৰত এনেকুৱা এনেকুৱা মূল্য চলি আছে, তাত কৈছে তেওঁ হাঁহি হাঁহি কৈছে যে হেৰি বেলেগে যদি 6 লাখ 8 লাখ টকা দিছে তই 3 লাখেই দিবি যাচোন বুলি কৈছে। মই কৈছোঁ ঠিক আছে হ'ব দিয়কচোন বাৰু, মই চাকৰিও নকৰোঁ, পইচাও দি দিওঁ। ৰেকৰ্ডিংটো সেইটো 2019ত ভাইৰেল হৈছে, এইটো ডিচেম্বৰত হৈ গ'ল, এইটো 19ত মানে ইৰিগেশ্যনৰ এক্সামৰ পিছত নে আগত কিবা এনেকুৱাকে হৈ গ'ল, ফেব্ৰুৱাৰীত ভৱেশ কলিতা মন্ত্ৰী আছিলে, তেতিয়া জলসিঞ্চনৰ মন্ত্ৰী তেওঁ হৈ আছিলে। হয় মোৰ বিৰুদ্ধে কেছ এটা দিছে বুলি মই এজাহাৰখন দেখিছোঁ, কিন্তু এতিয়ালৈকে প্ৰশাসনৰ পৰা মোলৈ ফোনো অহা নাই, আৰু মানহানি গোচৰ দিয়া বুলি গম পাইছোঁ মই। তুমি অতি সাহসিকতাৰে ওলাই আহিছা, তুমিতো নিশ্চয় জানা যে ভৱেশ কলিতা কোন হয়, মই নিশ্চয় গম পাওঁ, খুব ভালকে জানো তেওঁক, আৰু গতিকে এইটো নহয় যে ভৱেশ কলিতা কোন হয় এইটো বস্তু তেওঁ হয় মানে তেওঁৰ পাৱাৰ আছে, তেওঁ হয়তো মোক খুব বেছি গ্ৰেপ্তাৰ কৰিব পাৰিব, এৰেষ্ট কৰিব পাৰিব, কিন্তু মোৰ মুখখন বন্ধ কৰিব পাৰিব নেকি, তেওঁ যিমানে মোৰ ওপৰত কেছ দিব সিমানে মই তেওঁ দুৰ্নীতিৰ বিৰুদ্ধে মই তেওঁৰ মুখা খুলি গৈ থাকিম, তেওঁ যিমান দুৰ্নীতি আছে, তেওঁ মোৰ ওপৰত গ্ৰেপ্তাৰ কৰাতকৈ তেওঁ মানে মই ভাবোঁ যে তেওঁ প্ৰমাণ কৰি দেখুৱাব লাগিছিলে যে জলসিঞ্চন বিভাগত দুৰ্নীতি হোৱা নাই। আৰু এয়া আছিল জয়া কলিতাৰ ভাষ্য। এই মুহূৰ্তত আমি আৰু শেহতীয়া সকলোখিনি জানিবৰ বাবে সংযুক্ত হৈছোঁ আমাৰ সংবাদদাতা ইনামুল ইছলামৰ সৈতে। ইনামুল, প্ৰথম প্ৰশ্নটো হৈছে জয়া গৈ উপস্থিত হ'লনে, যিহেতু জয়াক এক এজাহাৰ দিয়া হৈছিল আৰু চমনো জাৰি কৰা হৈছিল। সৰ্বোপৰি ভিক্টৰ দাসৰ বিতৰ্ক মান নজাওঁতে পুনৰ আন এক বিতৰ্কৰ মূৰ তুলি উঠিছে সমগ্ৰ অসমৰ ৰাজনীতিত, আৰু যোৱাকালি পৰহিৰ ভাগত নিহাৰ ভাগত জয়া কলিতাই ফেচবুকত এক বিস্ফোৰক সৰ্বোপৰি খবৰ অনুসৰি ৰঙিয়া আৰক্ষীয়ে তলব কৰা বুলি জানিব পৰা গৈছে, যদিও জয়া কলিতা বৰ্তমানলৈকে ৰঙিয়া থানাত এতিয়ালৈ উপস্থিত হোৱা পৰিলক্ষিত হোৱা নাই, আৰু জয়া কলিতাৰ বিৰুদ্ধে যি ভৱেশ কলিতা এতিয়াৰ বিৰুদ্ধে কৈছে যে এয়া মনে সজা কথা হয়, আৰু লগতে যি জলসিঞ্চন মন্ত্ৰী হৈ থকা সময়ত ভৱেশ কলিতাই ফোন কৰিছিল, অভিযোগ প্ৰতি অভিযোগৰ কথাখিনি আমি ইতিমধ্যে কৈছোৱে যে জয়া কলিতাই এক অভিযোগ আনিছে, কিন্তু দেখিবলৈ পোৱা গৈছে ভৱেশ কলিতাই সেই অভিযোগ নস্যাৎ কৰিছে,
আসামিজ কলিতাক এজাহাৰ দিছে আৰু লগতে মানহানি গোচৰ তৰিছে। কিন্তু কথা হৈছে যেহেতু জয়া কলিতাৰ যে ভাষ্য আমি কিছু সময় পূৰ্বে শুনাইছো যে তেওঁ কৈছে যে তেওঁ জানিছে যে তেওঁৰ মানহানি গোচৰ তৰা হৈছে, কিন্তু এতিয়ালৈকে তেওঁ আচলতে ৰঙিয়াত উপস্থিত নহল নেকি, এই মুহূৰ্তলৈকে হোৱা নাই ইনামুল? আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে আৰু আৰক্ষীৰ সূত্ৰৰ পৰা বিশেষ এতিয়ালৈকে জানিব পৰা হোৱা নাই, যদিও বিশেষ সূত্ৰৰ পৰা গম পোৱা গৈছে যে জয়া কলিতাক তলব কৰা হৈছে আৰু জয়া কলিতাই এই কথা অস্বীকাৰ কৰিছে যে বৰ্তমানলৈকে জয়া কলিতাক কোনো জাননী দিয়া নাই, কোনো তলব কৰা নাই অথবা কোনো ফোনযোগে জনোৱা নাই, আহিবলৈ কোৱা নাই, তাৰ বাবে তেওঁ ৰঙিয়া থানাত উপস্থিত হোৱা নাই। যদিহে ৰঙিয়া আৰক্ষী অথবা আৰক্ষী প্ৰশাসনৰ ফালৰ পৰা তেওঁক সহায় বিচাৰে তেতিয়াহ'লে তেওঁ থানাত নিজ ইচ্ছামতে আহিব বুলি কৈছে। আৰু তাইৰ যি জয়া কলিতা, জয়া কলিতাৰ ওপৰত যি ভৱেশ কলিতাই যি কৈছে তাৰ ওপৰত তেওঁ নিজৰ স্থিতিটো স্পষ্টভাৱে অটল আছে। জয়া কলিতাই বাৰে বাৰে কৈছে যে জলসিঞ্চন মন্ত্ৰী হৈ থকা সময়ছোৱাত ভৱেশ কলিতাই তেওঁৰ পৰা ধন দাবী কৰিছিল আৰু তাৰপিছতে এই বিস্ফোৰক ফেচবুকৰ জৰিয়তে তেওঁ জনাইছিল সমগ্ৰ অসমবাসীক। ইনামুল ধন্যবাদ জনাইছো। যিহেতু এতিয়াও তাত জয়া কলিতা উপস্থিত হোৱাগৈ নাই, জয়াই কৈছে যে তেওঁক যদিহে আৰক্ষীয়ে তলব কৰিছে তেওঁৰ যিহেতু কোনো জাননী পোৱা নাই, গতিকে তেওঁ তাত জয়া গৈ উপস্থিত হোৱা নাই। কিন্তু যিহেতু ৰঙিয়া আৰক্ষীয়ে সমন জাৰি কৰিছে, তেওঁক আৰক্ষীয়ে তলব কৰিছে আৰু ইতিমধ্যে আমি কৈছোৱে যে তেওঁ জ্ঞাত যে ভৱেশ কলিতাই তেওঁৰ ওপৰত যে মানহানি গোচৰ তৰিছে সেয়া তেওঁ জ্ঞাত। তেওঁ আমাৰ সাংবাদিকৰ আগত, ভাস্কৰ হাজৰিকাৰ আগতো তেওঁ সেই কথা কৈছে যে তেওঁ শুনিছে, কিন্তু কথা হৈছে যে জয়া এতিয়াও তাত এইকাৰণে উপস্থিত হোৱা নাই, জয়াই কোৱা ভাষ্য অনুসৰি যে তেওঁক যিহেতু তেওঁ কোনো জাননী পোৱা নাই। যিয়ে নহওক, নিজৰ স্থিতি অটল হৈ আছে জয়া কলিতা, জয়া কলিতা ৰঙিয়াৰ এই জয়া কলিতা নামৰ যুৱতীগৰাকী নিজৰ স্থিতি অটল হৈ আছে। পুনৰ কৈছোঁ, যেতিয়াই প্ৰসংগ ভিক্টৰৰ আহিছিল, যেতিয়াই ভিক্টৰ দাসক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল, তাৰপিছতে পুনৰ এবাৰ জয়া কলিতা সৰব হৈ পৰিছিল। জয়া কলিতাই এক ফেচবুক পোষ্ট দিছিল, তেওঁ কৈছিল যে ময়ো ভুক্তভোগী, আৰু তাৰপিছতে এতিয়া এই কথাখিনিয়ে ইমান দূৰ আগবাঢ়িল যে সম্পূৰ্ণ বিষয়টো পুনৰ এবাৰ চৰ্চিত বিষয় হৈ পৰিল আৰু এইবাৰ মানহানি গোচৰ তৰিলে ভৱেশ কলিতাই। যিহেতু আমি চাকৰিৰ কথা কৈ আছোঁ, যিহেতু আমি প্ৰবঞ্চনাৰ কথা কৈ আছোঁ, আমি দালাল ৰাজৰ কথা কৈ আছোঁ আৰু আমি কৈ আছোঁ যে যি টকাৰ লেনদেনৰ প্ৰস্তাৱ আহে সেই সন্দৰ্ভত, তাৰ মাজতে এনেকুৱা ধৰণৰ একে এটা খবৰ আমি দিবলৈ ওলাইছোঁ যোৰহাটৰ। যোৰহাটৰ সেনাবাহিনীত চাকৰি দিয়াৰ নামত প্ৰবঞ্চনাৰ জাল মেলিছে এটা চক্ৰই। ইতিমধ্যে মৰিয়নি আৰক্ষী জালত পৰিছে পাঁচজনীয়া দলটোৰ এটা প্ৰবঞ্চক, তৃতীয় প্ৰবঞ্চকটোৰ নাম হৈছে ৰঞ্জন ভূঞা। এতিয়াও কিন্তু আন চাৰি প্ৰবঞ্চক পলাতক অৱস্থাত আছে। লোকনাথ বিবাহ ভৱনৰ 111 নম্বৰ কোঠাত বাহৰ পাতি প্ৰবঞ্চকৰ দলটোৱে সেনাত চাকৰি দিয়া নামত বিভিন্নজনৰ লগত যোগাযোগ কৰাৰ লগতে ধনৰ লেনদেন সন্দৰ্ভতো হিচাপ নিকাচ চলাইছিল। প্ৰবঞ্চকৰ দলটোৱে 6 ছেপ্টেম্বৰৰ পৰা বাহৰ পাতিছিল লজটোত। মৰিয়নিৰ এই ঘটনাই এতিয়া পুনৰ এবাৰ স্পষ্ট কৰিছে যে ৰাজ্যজুৰি চাকৰি দিয়াৰ নামত যে একাংশ দুষ্ট চক্ৰ প্ৰতি মুহূৰ্তত সক্ৰিয় হৈ থাকে, প্ৰতিটো নিযুক্তি পৰীক্ষাৰ সময়ছোৱাতে সক্ৰিয় ৰূপত অহা দেখিবলৈ পোৱা যায়। কিন্তু আৰক্ষীয়েও অতি তৎপৰতাৰে ইতিমধ্যে আটক কৰিবলৈ সক্ষম হৈছে এনেধৰণৰ দালালক। নিযুক্তি পৰীক্ষা অনুষ্ঠিত কৰাৰ পিছত এনেধৰণে তৎপৰ হৈ পৰে চক্ৰবোৰ, বহুতে চাকৰিৰ নামত লাখ লাখ টকা দি সৰ্বশ্ৰান্ত হ'বলগীয়া হৈছে। আমি এই মুহূৰ্তত পুনৰ কৈছোঁ যোৰহাটৰ খবৰ, আনকি আপুনি চাওক CCTVত বন্দী হৈছে দৃশ্য, কেনেকৈ এই প্ৰবঞ্চকৰ দলটোৱে তাত বাহৰ পাতিছিল, কেনেধৰণে টকাৰ লেনদেনৰ কথা পাতিছিল, তাৰপিছত কেনেধৰণে তাত আৰক্ষী উপস্থিত হোৱাৰ পিছত আৰক্ষীৰ সন্মুখেদিয়ে পাৰ হৈ গুচি আহে, অৰ্থাৎ পলায়ন কৰে। আৰু 6 ছেপ্টেম্বৰৰ পৰা বাহৰ পাতিছিলে লজটোত, বিবাহ ভৱনত চাকৰিৰ এয়া দালাল, চাকৰিৰ নামত প্ৰবঞ্চনাৰ জাল যোৰহাটত সেনাৰ চাকৰি দিয়াৰ নামত জাল পেলাইছে। আৰু ইতিমধ্যে আমি কৈছোঁ যে এজন আৰক্ষীৰ জালত পৰিছে এটা প্ৰবঞ্চক, কিন্তু বাকী তিনিটা প্ৰবঞ্চক ইতিমধ্যে সেই স্থানৰ পৰা পলাই সাৰিবলৈ সক্ষম হৈছে। যদিওবা আৰক্ষীয়ে কিন্তু এতিয়াও অনুসন্ধান আৰম্ভ কৰিছে, আমি দেখুৱাইছোঁ CCTV ভিজুৱেলছো আমি দেখুৱাইছোঁ। ইয়াতে বা এই লজখনতে যিহেতু চাকৰি লেনদেনৰ খবৰ আহি পৰিছে, চাকৰিৰ নামত ধনৰ লেনদেনৰ খবৰ আহি পৰিছে, পুনৰ কৈছোঁ যে প্ৰতিটো নিযুক্তি পৰীক্ষাৰ সময়ছোৱাত, প্ৰথমতে নিযুক্তি পৰীক্ষাৰ পূৰ্বে হওক বা নিযুক্তি পৰীক্ষাৰ পাছতে হওক, এনেধৰণৰ এটা দালাল চক্ৰ সক্ৰিয় ৰূপত থকা দেখিবলৈ পোৱা যায়। মানে কি কৰিছিল আপুনি কামটো? মোক কাম দিছিলে আপোনাৰ যে আপুনি ষ্টুডেণ্টবিলাকৰ নাম মোবাইল দি মোলৈ ফোন কৰোঁ। কি কৰিব তাৰপিছত সেইখিনি নাজানো, মোৰ কোনো আইডিয়া নাই। সেইখিনি ক'লে অহা ষ্টুডেণ্ট, সেইখিনি ক'লে অহা ষ্টুডেণ্ট আছিলে ইণ্টাৰভিউ দিবৰ কাৰণে। কিহৰ ইণ্টাৰভিউ? আৰ্মীৰ কিবা ইণ্টাৰভিউ আছিল নেকি? হয় হয়। আপুনি ঘৰ? মোক তেজপুৰ কমাৰ্চ। আপুনি আগতেও কেইবাবাৰো জেল খাইছে বুলি শুনিছোঁ, কি কাৰণে? নাই, মই এবাৰেই গৈছিলোঁ 2016 চনত। কি কি কাৰণে? ছেইম এনেকুৱা ধৰণে বেলেগে মোৰ ঘৰত বন্দুক ৰাখি গুলি মাৰিছে। আপুনি আপুনি প্ৰবঞ্চকৰ লগত জড়িত নেকি, জাল পেলাইছিলে নেকি ইয়াত কেনে চাকৰি দিয়া প্ৰলোভনত? মই এইবিলাকত কোনো হেৰি নাই। আপুনি মেইন আমাৰ হেৰি হৈ গ'ল অসীম শৰ্মা। ক'ৰ হয় তেখেত?
তেজপুর আর সেকেন্ড হয়ে গেল আপনার তেখেতর ককায়েক অমিত অমৃত শর্মা আপনি যা ফোনবিল করে আসলে ফোনের বিনিময়ে আপনি কি ধন পালে হেঁটে একু টাইপ আপনি কিহর ভিত্তিতে আইসলে 10,000 রুপিস মোক দিম বলে কইসিল মোক কিবা একটা বিপদের কারণে এটু মোক পার্সোনাল ম্যাটার হয় আপনি 10,000 টাকার বিনিময়ে আপনি ইয়ার লড়াবিল কেনকে করেছিল ফোন নম্বর কেনকে সংগ্রহ করেছিল নম্বর খালি মোক কলে ভাইটি অমুক নম্বর পাই তারপর তারপর নম্বর আপনার মোকলে কইছে কেজনের নম্বর আপনি কালেক্ট করেছিল 15 জনের মানে আপনি তেওঁলোকৰ মোবাইলৰ পৰা ইটো নম্বৰলৈ ফোন কৰি দিয়ে ইনফৰমেশ্যন পালোঁ যে এজন ব্যক্তি ৰঞ্জন ভূঞা নামৰ তেওঁ তেজপুৰ কথা হ'ল কি তেখেতে মানে কিছুমান কেণ্ডিডেটৰ পৰা মানে মোবাইল লৈ তেওঁ বেলেঞ্চ নথকা বুলি কৈ মোবাইলত ৰিচাৰ্জ নথকা বুলি কৈ নম্বৰটো তেওঁলোকৰ কেণ্ডিডেটছৰ মানে ফোন দি মানে তেওঁ ফোন কৰি আছে পিছত লোকেল পাব্লিকে অলপ ডাউটছ হ'ল তারপর তারপর আমার জানালে পিছত সেইমতে আমি এনকোয়ারি করে পালেও সি মানে সেইবিলাক নম্বর রেসপেক্ট করে আছে আর তার আর কেজনমান আছে মানে এই চক্রটির মানে প্রবঞ্চনা জাল পেলাব বিচারিছিল যেহেতু আমার এম এস আর্মি কেম্পত দুপুরিয়ার যে ইন্টারভিউ হয়ে আছে তাতে আছে এই মুহূর্তে আমি ফোন যোগে সংযুক্ত হয়েছো জ্যোতি প্রসাদ গগৰ সৈতে জ্যোতি যেহেতু চাকরি নামত প্রবঞ্চনার জাল আর এই সন্দর্ভত আমি বাতরি আরম্ভণির পর কই আছো গতি এই মুহূর্তে আমি যোরহাটের যে খবর আমার হাতত আহি পড়েছে আমি সেই সন্দর্ভত জানিম শেহতিয়া কি তথ্য আছে আপনার হাতত আরক্ষীর ভূমিকা কেনেকুয়া বা যি ইতিমধ্যে পলাই সারিবলে সক্ষম হয়েছে আরক্ষী অনুসন্ধান কিমান দূর আগবাইছে জ্যোতি প্রসাদ নিশ্চয়কৈ পাবলি চাহ আমি যিহেতু পুৱাৰ পৰা এই কথাখিনি অৱগত কৰি আহিছো যে এটা পাঁচজনীয়া প্ৰবঞ্চকৰ দল যিটো আচলতে তেজপুৰৰ বুলি জানিব পৰা গৈছে ইতিমধ্যে আমি নিউজৰ দৰ্শকসকলক জনাওঁ যে প্ৰথমতে যি ৰঞ্জন ভূঞা নামৰ এজন প্ৰবঞ্চকক গ্ৰেপ্তাৰ কৰা হৈছিল আৰু বৰ্তমান আজি এজন আৰু এজন অভিযুক্তক আচলতে প্ৰবঞ্চকক গ্ৰেপ্তাৰ কৰা হৈছে যিজন হৈছে অমিত শৰ্মা আৰু অমিত শৰ্মা অসীম শৰ্মাৰ দুজন ককাই ভাই আছে যি দুজনৰ নেতৃত্বত এই দলটোৱে ইয়াত এটা যি চাকৰি প্ৰবঞ্চনা জাল মেলিছিল আমি দিছিলোঁ দৰ্শকসকলে আৰু এটা তথ্য জনাওঁ যে এই যি প্ৰবঞ্চকৰ দলটোৰ যিসকল সদস্য বৰ্তমান পলাতক অৱস্থাত আছে সেই পলাতক সদস্যসকলৰ নাম আমাৰ হাতত আহি পৰিছে সেইসকলৰ ভিতৰত আছে শৰৎ দাস ঋতু হুছেইন অসীম শৰ্মা নামৰ এই যি তিনি প্ৰবঞ্চক বৰ্তমান এতিয়া পলাতক আৰু অমিত শৰ্মাক ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি ইতিমধ্যে মৰিণলে তেজপুৰৰ পৰা মৰিণলে আনিছে তেওঁক ইতিমধ্যে সোধপোছ কৰি থকা হৈছে এইখিনি তথ্য আমি পাইছো আৰু অত্যন্ত তাৎপৰ্যপূৰ্ণ কথা যিদিনাখনি ৰঞ্জন ভূঞাক আচলতে গ্ৰেপ্তাৰ কৰা হৈছিল সেই দিনটোত যেতিয়া ৰঞ্জন ভূঞাক সাক্ষাৎকাৰ স্থলীৰ পৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল আৰু সেই মুহূৰ্তত যেতিয়া লোকনাথ বিবাহ ভৱনৰ যিটো ৰুমত 111 নম্বৰ যিটো ৰুমত এই প্ৰবঞ্চকৰ দলটোৱে আশ্ৰয় গ্ৰহণ কৰি আছিল সেই মুহূৰ্তত সেই হোটেলখনতে কিন্তু মইনী আৰক্ষী থানাৰ এটা আৰক্ষী দল আছিল সেই মুহূৰ্তত কিন্তু তেতিয়া আৰক্ষী দলটোৱে এই প্ৰবঞ্চকৰ দলটোৰ বিষয়ে হয়তো অৱগত নাছিল বা সেই কথাটো আমি গম নাপালোঁ এটা কথা ক'ব পাৰোঁ যে আৰক্ষী চকুৰ সন্মুখেদি সেই প্ৰবঞ্চকৰ দলটো পলাই যায় যি সময়ত আৰক্ষী দলটো আছিল সেই সময়ত কিন্তু প্ৰবঞ্চকৰ দলটোৱে ৰঞ্জন ভূঞাক গ্ৰেপ্তাৰ কৰাৰ খবৰ পোৱা মাত্ৰকে পলাই যায় এই সমগ্ৰ দৃশ্য ইতিমধ্যে চি চি টিভি কেমেৰাত আমি দেখিবলৈ পাইছো বা দেখুওৱা হৈছে আৰু এতিয়া বৰ্তমান যিহেতু আৰক্ষীয়ে সম্পূৰ্ণ তদন্ত প্ৰক্ৰিয়াটো আগবঢ়াইছে তেওঁলোক যি আচলতে এই প্ৰবঞ্চকৰ দলটো আজি তেওঁলোকৰ এইটোৱে ঘটনা নহয় আচলতে পূৰ্বতেও তেওঁলোকে প্ৰবঞ্চনাৰ গোচৰত জড়িত হৈ কেইবাবাৰো জেললৈ গৈছে আৰু হয়তো পূৰ্বৰ যিবিলাক প্ৰবঞ্চনাৰ গোচৰ বা এনেধৰণৰ যিবিলাক চাকৰি প্ৰাৰ্থী বা ধন লোৱাৰ ঘটনা এইবিলাকৰ লগত এই অমিত শৰ্মা অসীম শৰ্মা নামৰ এইকেইজন লোক আচলতে ৰঞ্জন ভূঞা নামৰ এই লোককেইজন আচলতে জড়িত থকাৰ আৰক্ষীয়ে তথ্য পাইছে আৰু সেই ভূতৰ ভিত্তিতে তেওঁলোকে অনুসন্ধান আৰম্ভ কৰিছে ইতিমধ্যে বাকী যিসকল লোক আছে তেওঁলোকৰ সন্ধানত ইতিমধ্যে অভিযান আৰম্ভ কৰিছে ঋতু হুছেইন নামৰ যিজন অভিযুক্ত আছিল কালি আৰক্ষী হাতৰ পৰা তেওঁ পলাই যাবলৈ সক্ষম হয় আৰক্ষীক আচলতে চকু ধূলি দি পলাই যাবলৈ সক্ষম হয় আৰক্ষীৰ হাতত বিশেষ সূত্ৰে তেওঁলোকৰ হাতত তথ্য আছিল যে ঋতু হুছেইনক গ্ৰেপ্তাৰ কৰিবৰ কাৰণে তেওঁলোকে সেই পৰ্যায়ত উপনীত হৈছিল কিন্তু তেওঁ আৰক্ষীৰ হাতৰ পৰা পলাই যাবলৈ সক্ষম হয় আৰু ইতিমধ্যে অসীম শৰ্মা আৰু অমিত শৰ্মা দুজন ককাই ভাই যদি ধন্যবাদ জানাইছো সবিশ্রে আপনি ইতিমধ্যে আমাক এই সন্দর্ভত জানাইছে দুজন ককাই ভাই আছিল অমিত শর্মা আর অসীম শর্মা আর রূপম ভূঞা যাক ইতিমধ্যে যেহেতু আরক্ষীয়ে রঞ্জন ভূঞা আরক্ষী জালত পড়েছে রঞ্জন শর্মা রঞ্জন ভূঞা আর অমৃত শর্মা আর এটাও কিন্তু পলাতক অবস্থাতেও আছে আন দুজন গতি যে নহক আরক্ষী জালত পড়েছে আরক্ষী অনুসন্ধান আরম্ভ করেছে আর আমি এই কথাও উল্লেখ করছো পুনের উল্লেখ করিম যে নিযুক্তি পরীক্ষার পূর্বে আর পাছত এনে ধরনের একু একুটা প্রবঞ্চকর দল কিন্তু এনে ধরনে সক্রিয় হয়ে পড়ে দালাল রাজ সক্রিয় হয়ে পড়া দেখিলে পাওয়া যায় এয়া যোরহাটর খবর আমি জানালো
আর ইফালে যেহেতু গুয়াহাটীত গ্রেপ্তার হয়েছিল সাতটাক দালাল চাকরি দিয়ার নামত, গতি এই সাতটা দালালের চারিটাক এটালে জেলে প্রেরণ করা হয়েছে। ইয়ার বিপরীতে আন তিনি দালালক নিজের জিম্মাত লো দিসপুর আরক্ষী অব্যাহত রাখিছে তদন্ত। আরক্ষী জিম্মালে প্রেরণ করা হয়েছে জয়ন্ত দাস, সিরাজুল, প্রাঞ্জল বর্মনক, অবশ্যই এটিও পলাতক হয়ে আছে আজিজুর রহমান, রফিকুল হুসেন আর কুহিরাম ডেকা। পলাতক আজিজুর নির্দেশতে চাকরি প্রদানের দালালি করেছিল বলে ক্যামেরা সম্মুখত বিস্ফোরক স্বীকারোক্তি দিছে। যে তিনি দালাল আছে আরক্ষী জিম্মালে প্রেরণ করা তিনি দালালে এই কথা উল্লেখ করেছে যে আজিজুর নির্দেশতে চাকরি প্রদানের এই দালালি করে আসছিল। যে নহক আরক্ষী জিম্মাত আছে তিনি দালাল। উল্লেখযোগ্য যে নিশা বুকত দিসপুর আরক্ষী অভিযান চলায় জব্দ করে তিনখনকে বাহনও আর নিশান বাহন জব্দ করেছে, নিশান মাইক্রা ওয়েগেনর আর স্কর্পিও বাহন জব্দ করেছে দিসপুর আরক্ষী। আনহাতে দালাল নয়ন শইকীয়ার পত্নীর নামত আছে এখন বাহন, স্কর্পিও বাহন আছে আর নিশান মাইক্রা খন আছে। গুয়াহাটির দাঁতি কাষরিয়া অঞ্চলত দালাল চক্রর বিরুদ্ধে এনেধরণে মহানগর আরক্ষী অভিযান অব্যাহত রাখিছে। আর রাজ্য এটা দেখি পাওয়া গেছে যময়সাত চাকরির নামত যালাল রাজ চলে, চাকরির নামত যেনদেনের কথা আহি পড়ে সেয়া যিমানে নকক লাগিলে কিন্তু এনে ধরনের একু একটা প্রবঞ্চকর দল আছে যেন ধরনের সক্রিয় রূপত থাকে। ভিক্টর দাসে এই প্রসঙ্গ উত্থাপন করেছিল যেহতীয় নিযুক্তি পরীক্ষা অনুষ্ঠিত হল তার উপর, কিন্তু তারপরে এটা ইটোর পিছন সিটুক এনেকে ন ন বহু খবর আহি পড়েছে আমার হাতত, আমি জানাই গেছো। ইয়ার পূর্বেও চাকরি দিয়ার নামত এই দালাল রাজ চলে, কিন্তু মুখ্যমন্ত্রীগুলো এবার প্রতিশ্রুতি দিছিল যে এবার যে পরীক্ষা হব তাত কোনো দালালি নচলিব আর সম্পূর্ণ নিকা আর স্বচ্ছভাবে পরীক্ষা অনুষ্ঠিত হব, কিন্তু তারপরও বহুখিনি কথা এটা চর্চার বিষয় হয়ে পড়েছে। যে নক ভাস্কর হাজরিকা আছে আমার সঙ্গে, ভাস্কর আপনার সঙ্গে সংযুক্ত হয়েছো। গুয়াহাটীত যে দালাল ইতিমধ্যে আরক্ষী জালত পড়েছে সেই সন্দর্ভত আপনার পর আর শেহতীয়া সকলখিনি জানি ভাস্কর। ইতিমধ্যে গুয়াহাটী আরক্ষী ফলের পর প্রতিখন থানার একটা মেসেজ দিয়া আছে যে যে তিনি অভিযুক্ত পলাতক হয়ে আছে নাম কেটে আমি কে দিছি, তেজপুর রফিকুল হুসেন, বরপেটাল হক আর কুহিরাম ডেকা মঙ্গল দেব, এই তিনি অভিযুক্ত আসলে কিবা খবর পালে সিটি আরক্ষী বার্তা প্রেরণ করেছে। সময় বলতে একটা কথা পড়ছে এইখিন যে আসলে আরক্ষী ফলের পর একটা বস্তু স্পষ্ট করে দিয়া হয়েছে যে এই যে সাতটা দল ইতিমধ্যে গ্রেপ্তার করা হয়েছিল এই সাতটা দলের কিন্তু শেহতীয়াকৈ যে নিযুক্তি পরীক্ষা অনুষ্ঠিত হয়ে গেছিল তার কোনো ধরনের সম্পর্ক নাই। এইগুলো আসলে মহা প্রবঞ্চক হয় আর প্রবঞ্চকর মাস্টার মাইন্ড হয়েছিল গোটেই মাস্টার মাইন্ড আসলে আর গোটেই প্লেনটি হয়েছিল আজিজুর উপে আজিজুল হক, কারণ ইতিমধ্যে গ্রেপ্তার হওয়া আটাইকে আজি দিসপুর মন্তব্য আগবাইছে সংবাদ মাধ্যমে কে আজিজুল হকেই গোটেটা পরিকল্পনা করেছিলেন, আজিজুল হকে আসলে ভুয়া আছিল মোহর একো লৈ আনিছিলে আর গোটেই গোটেইটো আসলে পরিকল্পনা আসলে আসলে মাস্টার মাইন্ড সেই পরিস্থিতির মাস্টার মাইন্ড আসলে রফিকুল হুসেন বিচারি ইতিমধ্যে যিমানটো জানো তেজপুর বা আরক্ষী দল রওনা হয়েছে সমন্দরটো অভিযান সংকুচিত পোৱা নাই, কিন্তু কথাটো হৈছে এটা কথা স্পষ্ট আরক্ষী ফলৰ পৰা কৈছে যে যিহেতু তিনিজন বর্তমান সময়ত জিম্মাত আছে বাকি চারিজন যিহেতু প্রেরণ কৰিছে এই জিম্মাত থকা তিনিগৰাকী স্বাস্থ্য সেই স্বাস্থ্য মতে আসলে তেওঁলোকে গোটেইটো প্রবঞ্চনা যাওঁতে আসলে ইয়াত ভুয়া তেওঁলোকে নিযুক্তি পত্র সাজু কৰি দিছে আর যে ধন লব সেই ধন লোৱাৰ পাছত আসলে তেওঁলোকে আত্মগোপন করলে হয় অর্থাৎ তেওঁলোকে নিযুক্তি দিব নোৱাৰিলে হয় তেওঁলোকে ধন লৈ পলাই গল যেন আত্মগোপন করলেহেঁতেন আর যিসকল পরীক্ষার্থী বা যিসকলে পরীক্ষা দিছিল গতি তেওঁলোকে তারপর আলা এঠানি হলহেঁতেন হয় তেওঁলোকে চাকরি নেপালেহেঁতেন হয়। যিয়ে নহক ভাস্কর আপনাক ধন্যবাদ জানাইছো, এনে ধরনের এনেকুৱা পদ্ধতিৰে একো একোটা দালাল চক্র বর্তমান সক্রিয় রূপত আছে সমগ্র রাজ্যজুড়ি, আমি মাথো তিনিটা উদাহরণ এই মুহূর্তত দিলো। খবর আরো থাকিব সময় এটি বিরতি। সাধারণ স্টিল এনেকৈ পরে।